ফ্ৰেণ্ড আজি মই হাঁহৰ মাংসৰ ৰেচিপি এটা লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ প্ৰথমতে মই কেৰাহীখন গৰম কৰি তাত তেল অলপ দি পিঁয়াজখিনি দি ল'লোঁ প্ৰথমতে মই সুদা কেৰাহীখনত লং ইলাচি ডালচেনি এইখিনি মই ভাজি লৈছিলোঁ আৰু সেইখিনি মই পিঁয়াজৰ লগতে একেলগে দি দিলোঁ তেলত ভাজি ল'লে তাৰ গোন্ধটো ষ্ট্ৰংকৈ আহে আৰু এতিয়া মই হালধি অলপো দি দিছোঁ পিঁয়াজখিনি ৰঙা হোৱাৰ পিছত এতিয়া মই এইখিনি ধুনীয়াকৈ ভাজি ল'ম এয়া মই আদা আৰু নহৰু পেষ্টখিনি দি দিলোঁ এইখিনি অলপ ভাজি লৈছোঁ এতিয়া মই মাংসখিনি দি দিলোঁ বজলুৱা হাঁহ আছিলে আলুখিনিও দি দিছোঁ মই মাংসৰ আলু ডাঙৰ ডাঙৰকৈ দিলেহে ভাল পাওঁ এতিয়া মই আন্দাজ মতে নিমখ দিছোঁ হাঁহৰ পৰা তেল ওলাইছে হাঁহৰ মাংস অলপ বেছিকৈ ভাজিলেহে টেষ্ট হয় মই ৰেড চিলি পাউডাৰ আৰু জিৰা অকণমান জালুকো দি দিছোঁ চিনি দি দিলোঁ দুটামান কেঁচা জলকীয়াও দিছিলোঁ এটা হৈ গ'ল গৰম পানী দিছোঁ অকণমান মিট মচলা দি দিলোঁ কমৰ আগে আগে অকণমান জালুকৰ গুড়ি দি দিলোঁ আৰু ইয়াত মই গৰম মচলা এড নকৰোঁ কাৰণ মই গৰম মচলা আগতে দিলোঁৱেই লং ইলাচি ডালচেনি আৰু তাৰে ষ্ট্ৰং ফ্লেভাৰ এটা আছে সেইকাৰণে মই নিদিলোঁ হাঁহৰ মাংস হৈ গ'ল গৰম গৰম মাছৰ লগত খাম এই হাঁহৰ মাংসৰ ৰেচিপিটো একেবাৰে চিম্পুল হয় সকলোৱে বনাই খাব পাৰে কম সময়ৰ ভিতৰত আৰু আপোনালোকৰ যদি ভাল লাগিছে এই ৰেচিপিটো তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ভাল ভাল কমেণ্ট দিব আজিলৈ আহিছোঁ পুনৰ আন এটা ভিডিঅ'লৈ আহিম চাই থাকিব দেই বাই বাই।